সুধিলা যে মাহি এনেকৈ হঠাৎ সুধিলে কি বুলি কবনো তুমি ইনে ডক্টৰ হলা ব্ৰেইনটো মানে একদম নখটুৱা ইউজলেস কৰ আৰে কি কথা কৈছা মাহিছে এনেকৈ হঠাৎ উলাবহি মই কি জানো এতিয়া যদি মা যদি তেওঁলোকে বারে বারে ফোন কৰি থাকিবলৈ হয় নহয় মই কিন্তু মনে মনে নাথাকি কৈ দিলো হ'ব দিয়া নেক্সট টাইম তেওঁলোকে ফোন কৰিলে মাজনীক ৰিসিভ কৰিবলৈ নকবা তাৰ মানে এতিয়া গৈছো আমাৰ সলজনীহে বিয়া হৈ পৰিল ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত